আন্ধেৰী ঘাটত হেঙুল থিয়েটাৰৰ অস্থায়ী কাৰ্যালয়ৰ শুভ উদ্বোধন আৰু দৰ্শনীৰ টিকট উন্মোচন। পশ্চিম দৰঙৰ আন্ধেৰী ঘাটত আন্ধেৰী ঘাট কৃষ্টি সংঘ আৰু আন্ধেৰী ঘাট ব্যৱসায়ী সন্থাৰ যৌথ উদ্যোগত অহা 4 আৰু 5 ডিচেম্বৰত অসমৰ আগশাৰীৰ ভ্ৰাম্যমান নাট্যদল হেঙুল থিয়েটাৰে আন্ধেৰী ঘাট হাইস্কুল খেলপথাৰত নাট মঞ্চস্থ কৰিব। সেই উপলক্ষে সোমবাৰে অস্থায়ী কাৰ্যালয়ৰ দুৱাৰ ৰঙা ফিটা কাটি শুভ উদ্বোধন কৰে কুঁহিয়াৰকুচি অঞ্চলৰ বিশিষ্ট সমাজকৰ্মী লক্ষ্মীকান্ত ডেকাই। আন্ধেৰীঘাট হাইস্কুলৰ অৱসৰী প্ৰধান শিক্ষক মদন চন্দ্ৰ চহৰীয়াৰ সভাপতিত্বত অনুষ্ঠিত হোৱা টিকট উন্মোচনী সভাত অৱসৰী শিক্ষক ৰাজেন মহন্ত, দেৱেন্দ্ৰ ডেকা, আন্ধেৰীঘাট ব্যৱসায়ী সন্থাৰ প্ৰাক্তন সভাপতি উপেন্দ্ৰজিত ৰাজবংশী, আন্ধেৰীঘাট হাইস্কুলৰ প্ৰধান শিক্ষক বীৰেণ ৰাজবংশীৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে। অনুষ্ঠানৰ শেষত থিয়েটাৰ পৰিচালনা সমিতিৰ সভাপতি তপন শইকীয়াই শলাগৰ শৰাই আগবঢ়ায়। আন্ধেৰীঘাট কৃষ্টি সংঘ আৰু আন্ধেৰীঘাট ব্যৱসায় সন্থাৰ যৌথ উদ্যোগত অহা 4 আৰু 5 ডিচেম্বৰ তাৰিখে দুদিনীয়া কাৰ্যসূচীৰে আমি আন্ধেৰীঘাট হাইস্কুল খেলপথাৰত আমন্ত্ৰণ জনাইছোঁ নাট প্ৰদৰ্শনৰ কাৰণে অসমৰ আগশাৰীৰ ভ্ৰাম্যমান নাট্যদল হেঙুল থিয়েটাৰত। আমি দুই নিশাতে আমি নাট্যপ্ৰেমী ৰাইজৰ উপস্থিতি আৰু সহায় সহযোগিতা আন্তৰিকতাৰে কামনা কৰিছোঁ। আমি নাট্যপ্ৰেমী ৰাইজৰ সুবিধাৰ অৰ্থে আমি ছিজন টিকেটৰ মূল্য, যিটো VIP ছিজন, সেই VIP ছিজনৰ মূল্য হৈছে 1500 টকা। প্ৰতি নিশাত দুগৰাকীকৈ দৰ্শকে চাব পাৰিব, তাৰমানে 4টা টিকেট থাকিব, এই 2টা নিশাত 4জনে চাব পাৰিব। আৰু আমাৰ যিটো সাময়িক ছিজন টিকেটৰ মূল্য হৈছে 1000 টকা, ইয়াত দুজনকৈ 2নিশাত 4জনে চাব পাৰিব। আমাৰ VIP টিকেটৰ মূল্য 350 টকা, আৰু আমাৰ প্ৰথম শ্ৰেণীৰ মূল্য 200 টকা, আৰু জনপ্ৰিয় গেলাৰী এখনৰ কাৰণে আমি 200 টকাকৈ নিৰ্ধাৰণ কৰিছোঁ। ছৰী, 100 টকা, জনপ্ৰিয় গেলাৰী আসনৰ বাবে আমি 100 টকাকৈ নিৰ্ধাৰণ কৰিছোঁ। আমি আশা কৰিছোঁ নাট্যপ্ৰেমী ৰাইজে আন্ধেৰীঘাটলৈ আহি অহা 4 আৰু 5 ডিচেম্বৰ তাৰিখে হেঙুল থিয়েটাৰৰ প্ৰেক্ষাগৃহ শুৱনি কৰিব। ধন্যবাদ। আজি হেঙুল থিয়েটাৰৰ আন্ধেৰীঘাট যি আমি আহ্বান কৰি অনা হৈছে, এই হেঙুল থিয়েটাৰৰ আজি অস্থায়ী কাৰ্যালয় আমি শুভ উদ্বোধন কৰা হ'ল আৰু টিকেটৰো শুভ উদ্বোধন কৰা হ'ল। অহা ডিচেম্বৰৰ 4 আৰু 5 তাৰিখে আন্ধেৰীঘাটত হেঙুল থিয়েটাৰ অনুষ্ঠিত হ'ব, সেয়েহে সমূহ ৰাইজক হেঙুল থিয়েটাৰ চাবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আন্ধেৰীঘাট কৃষ্টি সংঘ আৰু আন্ধেৰীঘাট ব্যৱসায়ী সন্থাৰ যৌথ উদ্যোগত অসমৰ ভ্ৰাম্যমান জগতৰ প্ৰথম শ্ৰেণীৰ নাট্যদল হেঙুল থিয়েটাৰক এবাৰ আন্ধেৰীঘাটলৈ আমন্ত্ৰণ জনোৱা হৈছে। অহা ডিচেম্বৰ 4 আৰু 5 তাৰিখে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আন্ধেৰীঘাট হাইস্কুল খেলপথাৰত আমি এই কাৰ্যসূচী ৰূপায়ণ কৰিব গৈ আছোঁ। সমূহ ৰাইজৰ উপস্থিতি আমি 2টা অনুষ্ঠানৰ তৰফৰ পৰা আন্তৰিকতাৰে কামনা কৰিছোঁ। আজি অস্থায়ী কাৰ্যালয় উন্মোচন আছিলে আৰু এই অস্থায়ী কাৰ্যালয়টো উন্মোচন কৰিলে আনুষ্ঠানিকভাৱে আমাৰ কুঁহিয়াৰকুচি গাঁৱৰ সন্মানীয় লক্ষ্মীকান্ত ডেকাদেৱে, আৰু এই অনুষ্ঠানটি আজি আনুষ্ঠানিকভাৱে টিকটসমূহ উন্মোচন কৰা হয়। এই টিকেটৰ আছিলে আমাৰ VIP ছিজন আছিলে, সাময়িক ছিজন আছিলে, তাৰপিছত আছিলে VIP টিকট। এই 3টা টিকট আজি আনুষ্ঠানিকভাৱে মুকলি কৰি দিয়া হৈছে ৰাইজৰ বাবে। এই অনুষ্ঠানটিত আজি ডাকৰ ব্যৱস্থা কৰা হৈছিলে আৰু এই ডাকৰ ব্যৱস্থাত মাননীয় মদন চন্দ্ৰ চহৰীয়া ছাৰৰ সভাপতিত্বত যি সভা অনুষ্ঠিত হৈছিলে, এই সভাখনত প্ৰথমটো যিটো VIP ছিজন, এই ছিজন উন্মোচন কৰিছিলে আন্ধেৰীঘাট হাইস্কুলৰ অৱসৰী শিক্ষক ৰাজেন মহন্তদেৱে। তেখেতে এই টিকটটোৰ ডাকৰ ব্যৱস্থা কৰিছিলে, এই ডাকটো সৰ্বোচ্চ ডাকত ক্ৰয় কৰিছিলে আমাৰ দেৱেন্দ্ৰনাথদেৱে। দেৱেন্দ্ৰনাথে প্ৰথম সৰ্বোচ্চ ডাকত ক্ৰয় কৰে, তাৰপিছতে আমাৰ লক্ষ্মীকান্ত ডেকাদেৱে দ্বিতীয় সৰ্বোচ্চ ডাকত ক্ৰয় কৰে, তাৰপিছতে আছিলে আমাৰ সাময়িক টিকট, দুজনীয়া সাময়িক টিকেট। এই দুজনীয়া সাময়িক টিকটৰ ডাক হৈছিলে। এই টিকটটো উন্মোচনৰ দায়িত্ব আছিলে আন্ধেৰীঘাট কৃষ্টি সংঘৰ প্ৰাক্তন সভাপতি দেৱেন্দ্ৰনাথ ডেকাদেৱে। দেৱেন্দ্ৰনাথ ডেকাদেৱে উন্মোচন কৰা এই টিকটটি ক্ৰয় কৰে প্ৰথম ডাকত আন্ধেৰীঘাট হাইস্কুলৰ সন্মানীয় শিক্ষক গজেন বৰুৱাদেৱে, আৰু এই টিকেটটি দ্বিতীয় সৰ্বোচ্চ ডাকত ক্ৰয় কৰে আন্ধেৰীঘাট ব্যৱসায়িক প্ৰতিষ্ঠানৰ এগৰাকী সন্মানীয় ব্যৱসায়ী অতুল ডেকাদেৱে, মুক্তাপুৰ নিবাসী তেখেত। তাৰপিছতে আমাৰ VIP টিকট উন্মোচন কৰা হৈছিলে, এই উক্ত টিকটটি উন্মোচন কৰিছিলে আন্ধেৰীঘাটৰ সন্মানীয় ব্যৱসায়ী তথা প্ৰাক্তন আন্ধেৰীঘাট ব্যৱসায়ী সন্থাৰ সভাপতি উপেন্দ্ৰজিত ৰাজবংশীদেৱে। তেখেতে এই টিকটটি উন্মোচনৰ দায়িত্ব লৈছিলে। এই টিকটটিও ডাকৰ ব্যৱস্থা হৈছিলে ৰাইজৰ মাজৰ পৰা সন্মানীয় কৰুণা শইকীয়াদেৱে সৰ্বোচ্চ ডাকত ক্ৰয় কৰে, আৰু দ্বিতীয়
সর্বোচ্চ ডাকত প্রয়োগ করেছিল আমার এগারী সন্মানীয় ব্যক্তি। আমি তখন সকলক ধন্যবাদ আর কৃতজ্ঞতা জ্ঞাপন করছো, সকলকে আমি ধন্যবাদ আর কৃতজ্ঞতা জ্ঞাপন করে আজ নামখলার সুদর্শন কলিতার রিপোর্ট, নিউজ এক্সপ্রেস। প্রত্যেকগী অভিভাবকরে নিজের সন্তানটি জন্মর লগে কিছু সপোন আর চিন্তারও জন্ম হয়। তার ভিতর একটা অন্যতম সপোন বা চিন্তা কি জানে, নিজের সন্তানটির কি বা কেন স্কুল সর্বশ্রেষ্ঠ হব। সপোন বারো দেখক, তাত বাধা নিদিও, কিন্তু এতিয়ার চিন্তার কোনো প্রয়োজন নাই। আপনার চিন্তার সমাধান হিসাবে ভুরেশ্বর আছে শৈশব, দ্য নেক্সট জেনারেশন স্মার্ট স্কুল। আপনার সন্তানটির আনুষ্ঠানিক শিক্ষা জগতের প্রথম খোঁজ হিসাবে আহি আছে এখন প্রি স্কুল। ইয়াত উপলব্ধ ক্লাস সমূহ এনে ধরনের প্লে গ্রুপ, নার্সারি, এলকেজি, ইউকেজি। ইয়ার উপরও কথা কয়া কিতাব, পেলনিয়া বস্তুব ব্যবহার করে কিদরে এক কলাত্মক রূপ দিব পারি ইয়াত শিকা হব। লড়া ছালীক দিয়া নৈতিক শিক্ষণত পিতৃ মাতৃরও ভূমিকা থাকিব, লগতে ইংরাজি মাধ্যমের উপরও স্থানীয় ভাষারও পাঠদান করা হব। মূল পাঠ্যক্রমের উপরও লড়া ছালীর আর কি দিকত আগ্রহ আছে তার উপর গুরুত্ব দিয়া হব। আর সকলকে ডর কথাটো হল ইয়াত অভিজ্ঞতা সম্পন্ন শিক্ষকেরহে পাঠদান করা হব। কইসিলু নহয় চিন্তার কোনো প্রয়োজনে নাই। অধিক জানিবলৈ তলত দিয়া নম্বরটির সঙ্গে এটিয়ে যোগাযোগ করক আর নিজের সন্তানের ভবিষ্যৎ সুনির্ধারিত করক। আজিয়ে নাম ভর্তি করক